Hello everyone, welcome to Academy of Civil Services. My name is Asif Rehman and I'm presenting for the first time because we are very happy. We had a very good result. Amar at least 25 results ulale ebar prelims or karone aru ami hetu babe bahut happy. Amar duta section ase, eta regular aru eta online. So amar online and regular milai pine amar all total 24 candidates select hoise ebar. So hetu babe moi aji apunar logor agot ulai hisu, so that moi apunak aji bujabo paru je next jitu amar task ase mains or preparation kene dore ami koribo lagibo karon এতিয়া যেহেতু আপোনালোকে প্ৰিলিমছটো ক্লিয়াৰ কৰিলে তো নেক্সট যিটো মেইনছ আহি আছে সেইটো নাও অৰ নেভাৰ কাৰণ অপৰচুনিটি ৰিয়েলিটিত এবাৰে আহে সো সেইটো কাৰণে এবাৰ যিটো মেইনছ আপোনালোকে প্ৰিপেৰেশ্যন কৰি দিব তাত আমি বিচাৰিছোঁ যে আপোনালোকক আমি ভালদৰে হেল্প কৰিব পাৰোঁ আৰু আপোনালোকৰ যি অসুবিধা আছে যেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰব্লেমছ ফেচ কৰিছিলে বহুত এনেকুৱা ধৰণৰ কেণ্ডিডেটছ হ'ব পাৰে যোনে আগতে মেইনছ দিছে বা প্ৰিলিমছ বহুতবাৰ ক্লিয়াৰ কৰিছে কিন্তু মেইনছটোহে ক্লিয়াৰ নহয় তাৰ কাৰণটো আপুনি জানেনে কেতিয়াবা আপুনি কাবা এনেকৈ ধৰণৰ চাগে ফ্ৰেণ্ড লগ পাইছে যোনে মেইনছটো কেইবাবাৰো দিছে কিন্তু ক্লিয়াৰ কৰিব নোৱাৰে তাৰ ৰিজন কিছুমান থাকিব পাৰে অভিয়াছলি কিবা এটা উইক পইণ্ট তেখেতৰ হ'ব পাৰে চ' সেই উইক পইণ্টছখিনি আজি মই আপোনালোকৰ আগত কিছু উইক পইণ্টছ আমি পাইছোঁ কিছু কেণ্ডিডেটছৰ লগত আমি যোগাযোগ যেতিয়া কৰোঁ বা তেওঁলোক যেতিয়া আমাৰ লগত কাউন্সিলিং কৰে তেতিয়া আমি তেওঁলোকৰ পৰা কিছুমান উইক পইণ্টছ গম পাওঁ চ' সেই উইক পইণ্টছখিনি কেনেকৈ আপোনালোকে অভাৰকাম কৰিব লাগিব কেনেকৈ আপোনালোকে সেই উইক পইণ্টছখিনি এচিভ কৰিব পাৰে সেইখিনিৰ ওপৰত আজি আমি এটা প্ৰপাৰ এক্সপ্লেনেশ্যন আপোনাক দিম মেইনছৰ যিটো হৈছে ফাৰ্ষ্টতে 200 words এছে কাৰণ এটা কথা সদায় মনত ৰাখিব মেইনছৰ এক্সামটোহে আপোনাৰ হাতত আছে ইণ্টাৰভিউটো যিকোনো হ'ব পাৰে লাইক ইণ্টাৰভিউ যদি আপোনাৰ লাগ বেয়া থাকে তেতিয়া ধৰক ইণ্টাৰভিউ ৰুমৰ এটমছফিয়াৰটো যদি ভাল নাথাকে সেইটো সময়ত বোলে আগৰ কেণ্ডিডেটজনে ইণ্টাৰভিউৰজনৰ মুডটো বেয়া কৰি দিলে কিবা কথাত চ' তেওঁৰ মুডটো মেবি বেয়া হৈ থাকিব পাৰে চ' আপুনি এনেই আনলাকি তাত ভিক্টিম হৈ যাব পাৰে চ' তাৰ কাৰণে হাতত যি আছে মেইনছৰ এক্সামটো সেই মেইনছৰ এক্সামটো আপুনি যাতে হাই স্ক'ৰ কৰিব পাৰে মেক্সিমাম মাৰ্কছ আপুনি হাতত আনি থ'ব পাৰে তাৰ কাৰণে আপোনাক আমি আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু আপুনি আমি আশা কৰিছোঁ যে আপোনাক এই ভিডিঅ'টোৱে বহুত হেল্প কৰিব এই মেইনছৰ প্ৰিপেৰেশ্যনত অ'কে এতিয়া মই আজি এক্সপ্লেইন কৰিম আপোনাক মেইনছৰ প্ৰিপেৰেশ্যনটো আপুনি কেনেদৰে কৰিব পাৰে চাওক মেইনছত ফাৰ্ষ্টতে যোনে প্ৰথমবাৰৰ কাৰণে মেইনছ এক্সামটো দিছে তেওঁলোকক মই মেইনছ এক্সামিনেশ্যনৰ আনচাৰ কুৱেশ্যন পেপাৰখনৰ ষ্ট্ৰাকচাৰটো বুজাই দিছোঁ মেইনছ কুৱেশ্যন পেপাৰখনত আপোনাৰ 15টা কুৱেশ্যন আহিব 200 words ঠিক আছে কিন্তু আপুনি 15টা দিব নালাগে তাৰ ভিতৰত অকল 10টাহে কুৱেশ্যন আপুনি এটেম্প্ট কৰিব লাগিব ঠিক আছে আৰু মাৰ্কছ দিয়া থাকিব প্ৰতিটো কুৱেশ্যনৰ কাৰণে 16 marks দেট ইজ 16 marks আৰু আপোনাৰ ওচৰত তেতিয়া অল টোটেল টাইম থাকিব 180 minutes to complete the whole APSC mains question paper. So 200 words or question থাকিবো আপোনাৰ ওচৰত 100 words or question থাকিবো 50 words or question থাকিবো আৰু তাৰ পাছত 2 marks or questions থাকিবো আৰু যেনেকে 200 words মই আপোনাক ক'লো 15টা কুৱেশ্যন আহিব আপুনি 10টা কুৱেশ্যনহে এটেম্প্ট কৰিব লাগে তাৰপাছত আপোনাৰ 100 words যিটো কুৱেশ্যন থাকে সেইটো 8টা কুৱেশ্যন থাকিব আপুনি 5টা কুৱেশ্যনহে এটেম্প্ট কৰিব লাগিব 50 words 12টা কুৱেশ্যন থাকিব 8টা কুৱেশ্যন আপুনি এটেম্প্ট কৰিব লাগিব আৰু যিটো 2 marks কুৱেশ্যন থাকে সেইটো 35টা 35টা কুৱেশ্যন থাকিব আপোনাৰ হাতত কিন্তু আপুনি 30টাহে কুৱেশ্যন এটেম্প্ট কৰিব লাগিব এতিয়া কথাটো হৈছে আপোনাৰ হাতত সময় কিমান আছে আচ্ছা তাৰ আগতে মই আপোনাক এটা প্ৰশ্ন সুধিছোঁ 200 words যিটো প্ৰশ্ন থাকে সেই প্ৰশ্ন এটা আপুনি কিমান সময়ত লিখিব পাৰিব এতিয়া যদি মই আপোনাক 200 words এটা প্ৰশ্ন লিখিব দিওঁ আপুনি মেক্সিমাম কিমান সময় ল'ব লাইক যদি ফাৰ্ষ্ট টাইম হয় আপুনি মেবি চাগে 15 minutes 20 minutes মেক্সিমাম হয়নে বা কিছুমানে চাগে 12-13 মিনিটতো খতম কৰিব পাৰে যোনে প্ৰথমবাৰৰ কাৰণে লিখিব বাট মই এতিয়া আপোনাক কেলকুলেশ্যনটো দেখাইছোঁ সময়ৰ কেলকুলেশ্যন কেনেকৈ আপুনি টাইমৰ কেলকুলেশ্যনটো কৰি ইয়াক ইউটিলাইজ কৰিব লাগিব চ' আমাৰ হাতত আছে অল টোটেল 180 মিনিটছ ৰাইট 3 ঘণ্টাৰ কুৱেশ্যন পেপাৰ হয় চ' 180 মিনিটছ এতিয়া প্ৰথম 200 words 15টা কুৱেশ্যনত আপুনি 10টা কুৱেশ্যন লিখিব লাগিব আৰু 10টা কুৱেশ্যন আপোনাৰ মাৰ্কছ থাকিব 16 marks তাৰমানে 53%
অল টোটেল 160 মার্কস গোটেই কুয়েশ্চন পেপাৰখনৰ পৰা 160 মার্কস আপোনাৰ 200 ৱৰ্ডছৰ কুয়েশ্চনতে সোমাই আছে সো তাৰ মানে আপুনি মেক্সিমাম দিব লাগিব সময় 10 মিনিটকে মানে প্ৰেসাইজলি ক'ব গ'লে 9.5 ছেকেণ্ডছ বাট হিমানখিনিত সম্ভৱ নহ'ব পাৰে সো সেইটো কাৰণে আপুনি 10 মিনিট দিব লাগিব 10 মিনিট যদি আপুনি এটা কুয়েশ্চনত দিয়ে তাৰ মানে 10 × 10 ইকুৱেল টু 100 মিনিটছ 100 মিনিটছ আপোনাৰ প্ৰথম 200 কুৱেশ্যনছৰ যিখিনি 10টা কুৱেশ্যন থাকে সেইখিনি আপুনি আদায় কৰিব লাগিব ফাইন তাৰপাছত আহি গ'ল 100 ৱৰ্ডছৰ কুৱেশ্যন য'ত আপোনাৰ 8টা কুৱেশ্যন থাকে আৰু 5টা আপুনি একচুৱেলি এটেম্প্ট কৰিব লাগে আৰু মাৰ্কছ থাকিব আপোনাৰ 8 মাৰ্কছকে তাৰমানে অল টোটেল আপোনাৰ হাতত 40 মাৰ্কছ আছে তাত 40 মাৰ্কছৰ কুৱেশ্যনকেইটা মেক্সিমাম আপুনি দিব লাগিব 5 মিনিটছ ঠিক আছে এটা এটা প্ৰশ্নৰ কাৰণে আপুনি 5 মিনিটছ দিব লাগিব আৰু যিহেতু আপুনি 5টা এটেম্প্ট কৰিব তাৰমানে 5 × 5 25 মিনিট 25 মিনিটছ আপোনাৰ 100 ৱৰ্ডছৰ কুৱেশ্যনত গুচি গ'ল তাৰপাছত আহিলে 50 ৱৰ্ডছ 12টা কুৱেশ্যন দিয়ে 50 ৱৰ্ডছৰ কুৱেশ্যনখিনিত তো 12টা কুৱেশ্যনত আপুনি অকল 8টা কুৱেশ্যনহে এটেম্প্ট কৰিব লাগিব আৰু 8টা কুৱেশ্যন আপোনাৰ মাৰ্কছ থাকিব 5 মাৰ্কছকে সো 5 মাৰ্ক মানে 40 মাৰ্ক আছে এতিয়া আপোনাৰ হাতত 40 মাৰ্ক আপুনি মেক্সিমাম 3 মিনিটহে দিব লাগিব তাতকৈ বেছি দিব নোৱাৰে এটা প্ৰশ্ন আপুনি উত্তৰ 3 মিনিটত লিখি আদায় কৰিব লাগিব 3 মিনিট মানে 8টা কুৱেশ্যন আছে সো 8 × 3 = 24 24 মিনিটছ আপোনাৰ 50 ৱৰ্ডছৰ কুৱেশ্যনত গুচি গ'ল সো এতিয়া আপোনাৰ হাতত থাকিলে কিমান অলমষ্ট 30 মিনিটছ সো 30 মিনিটছৰ এতিয়া ইউটিলাইজেশ্যনটো আপুনি যিটো 2 মাৰ্কছৰ কুৱেশ্যন পাব সেইটো 35টা কুৱেশ্যন থাকে 30টা কুৱেশ্যনহে এটেম্প্ট কৰিব লাগে সো 2 মাৰ্কছৰটো বেছিকেলি আপুনি দুডাল লাইনহে লিখিব লাগে সো তাৰ কাৰণে মেক্সিমাম 1 মিনিট আপুনি দিব লাগিব সো 1 × 30 ডেট ইজ 30 মিনিটছ সো 30 মিনিটছ আপোনাৰ এই 2 মাৰ্কছৰ কুৱেশ্যনছত গুচি গ'ল সো অল টোটেল 180 মিনিটছটো কাভাৰ হৈ যাব আপোনাৰ সো এনেদৰে আপুনি প্ৰেক্টিচ কৰিব লাগিব আৰু যদি আপুনি যদি আমাৰ লগত জড়িত হ'ব বিচাৰিছে ইফ ইউ নিড আৱাৰ গাইডেন্স দেন উই হেভ মেড দিছ প্ৰপাৰ প্লেনিং ফৰ ইউ ইফ ইউ আৰ গোয়িং ফৰ দ্য অনলাইন কোৰ্চ অৰ ইফ ইউ আৰ কামিং ফৰ দ্য ৰেগুলাৰ কোৰ্চ ডেট উই আৰ ৰানিং অভাৰ ইন ডিব্ৰুগড় ইন একাডেমি অফ চিভিল চাৰ্ভিচেছ আমাৰ চেণ্টাৰত চ' আমি এই প্ৰচেছটো ইয়াতে আপোনাক প্ৰেক্টিচ কৰাম বা অনলাইন হ'লেও আপুনি আমাৰ থ্ৰু দি ভিডিঅ' পাব 20 মিনিটছ 15 মিনিটছৰ ভিডিঅ' পাব এটা পাৰ্টিকুলাৰ টপিকৰ ওপৰত ধৰক অবজেক্টিভ ৰিজলিউশ্যন এটা প্ৰশ্ন আহিছে এক্সপ্লেইন দ্য অবজেক্টিভ ৰিজলিউশ্যন অফ দ্য কনষ্টিটিউশ্যন চ' অবজেক্টিভ ৰিজলিউশ্যনৰ ওপৰত আমাৰ ফেকাল্টিয়ে আপোনাক বুজাই দিব 10 মিনিট 20 মিনিটৰ কাৰণে মেইন টপিকছখিনি সেইখিনি আপুনি কণ্টেণ্ট ল'ব লাগিব কণ্টেণ্ট লৈ পিনে আপুনি নিজৰ ভাষাৰে 200 ৱৰ্ডছত এটা এচে লিখি আমাক পঠিয়াই দিব এটা আপোনাক মেইল দিব মেইল সেই ইমেইল আইডিটোত আপুনি আমাক পঠিয়াই দিব লাগিব আমাৰ ফেকাল্টিয়ে আপোনাক ইভেলুৱেট কৰি পিনে সেই আনচাৰটো আপোনাৰ ক'ত উইক পইণ্ট হৈছে ক'ত আপোনাৰ লুপ হোলছ আছে সেইটো উলিয়াই পিনে আপোনাক আমি পঠিয়াই দিম যাতে আপুনি নেক্সট যেতিয়া আকৌ লিখিব 200 ৱৰ্ডছৰ এচে এখন তাতে আপোনাৰ ইম্প্ৰুভ হয় সো লাহে লাহে যেতিয়া আপোনাৰ ইম্প্ৰুভমেণ্টটো হ'ব তাৰপাছত আমাৰ 25 মডেল মেইনছ টেষ্ট থাকিব চেম যেনেকৈ APSC মেইনছৰ ষ্ট্ৰাকচাৰটো থাকে তেনেকৈ আমি 25 মডেল টেষ্ট আমি ষ্টাৰ্ট কৰিম আৰু সেই টেষ্টখিনি আপুনি যেতিয়া দিব আপোনাৰ টাইম মেনেজমেণ্টটো আপুনি নিজে শিকিব লাগিব কাৰণ অনলাইন হ'লেতো আপোনাক আমি মনিটৰ কৰিব নোৱাৰিম টাইমটো বাট যেনেকৈ মই বুজাই দিলোঁ টাইমটো কেনেকৈ ভাগ কৰিব লাগিব সেই সময়খিনিৰ ভিতৰত আপুনি প্ৰেক্টিচ কৰিব যাতে আপোনাৰ ফাইনেলি 180 মিনিটছটোত কমপ্লিট পেপাৰখন কভাৰ হৈ যায় সেইটো বহুত ইম্পৰ্টেণ্ট হয় তাৰপাছত যদি আপোনাৰ তেনেকৈ টাইম মেনেজমেণ্টটো ঠিক হয় বা যদি আপুনি ৰেগুলাৰ কাৰণেও আহে আমিতো ইয়াত আপোনাক টাইমৰ মতেহে প্ৰশ্নটো দিম আৰু টাইমৰ ভিতৰতে আমি কুৱেশ্যন আনচাৰ পেপাৰখনো লৈ ল'ম ঠিক আছে চ' সেইটো এটা মনিটৰিং থাকিব বাট অনলাইন হ'লে আপুনি নিজে মনিটৰ কৰক মটিভেট থাকক একো প্ৰব্লেম নাই ডিটাৰমিনেশ্যন থাকিলে আপুনি অনলাইন ইণ্ডিয়াৰ যিকোনো কোণাত থাকি আপুনি প্ৰিপেৰেশ্যনটো কৰি আদায় কৰিব পাৰে বাছ এটা কথাই মনত ৰাখিব যে ইটছ নাও অৰ নেভাৰ এইবাৰে ওলাব লাগিব এণ্ড ইউ কেন বি আ ছাকচেছফুল ACS অফিচাৰ উইথ ফ্লাইং কালাৰ্ছ ইফ ইউ Join with us, okay? Thank you so much and all the best for the mains preparation. Thank you.